নমস্কাৰ মই হিৰকজ্যোতিয়ে আপোনালোকক আমাৰ ইউটিউব চেনেল চাণক্য এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ আজি এটা গুৰুত্বপূৰ্ণ টপিক লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মই কেনেধৰণে এ ডি আৰ ই আৰু ডি এছ এছ এক্সাম ক্লিয়াৰ কৰিছিলোঁ মোৰ মই কেনেধৰণে প্ৰস্তুত কৰিছিলোঁ কি কি ছাবজেক্ট পঢ়িছিলোঁ ক'ৰ ক'ৰ পৰা পঢ়িছিলোঁ কি কি কিতাপ পঢ়িছিলোঁ তাৰ ওপৰত সম্পূৰ্ণভাৱে মই আপোনালোকৰ আগত ক'বলৈ যত্ন কৰিম আৰু আজি গোটেই এ ডি আৰ ই চিলেবাছখন ভালদৰে ডিচকাশ্যন কৰিম টপিকছবিলাক ডিছকাশ্যন কৰিম আৰু লগতে মেথছ মেথছ ছাবজেক্টটো মেথছৰ যিখন চিলেবাছ মেথছৰ চিলেবাছত ডিচকাশ্যন কৰিম জি কে চিলেবাছত ডিচকাশ্যন কৰিম তাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ চি এম ছাৰে আমাৰ এ ডি আৰমটোৰ কথা কৈছে লাষ্ট আমাৰ নিউজত পাইছোঁ তেওঁ কৈছে যে জুন বা জুলাইত আমাৰ এক্সামটো হোৱাৰ সম্ভাৱনা আছে বা হ'ব বুলি কৈছে মই ভাবোঁ জুন বা জুলাইতকৈ আমি আগষ্ট মাহত বেছি প্ৰিফাৰ কৰোঁ মানে কাৰণ কেলে যোৱা বছৰ জুন মাহত এটা এক্সাম পতাৰ কথা আছিলে ডেট দিছিলে কিন্তু অসমত যিহেতু বানপানী হয় আৰু বানপানীৰ কাৰণে আমাৰ এক্সামটো পচপন্ন হৈছিলে সেইটো কাৰণে আমি জুলাই লাষ্টৰ ফালে নহ'লে আগষ্ট মাহত এক্সামটো হ'ব বুলি ধৰি লব পাৰোঁ যদি আগষ্ট মাহত বা জুলাই মাহতে হওক এক্সামটো হয় তেতিয়াও আমাৰ হাতত এনা বহুত টাইম আছে মেক্সিমাম টাইম আছে পাঁচ মাহ সময় আছে আমাৰ হাতত আৰু এ ডি আৰ এক্সামটো কোৱালিফাই কৰিবৰ কাৰণে পাঁচ মাহ সময় যথেষ্ট যদি আজিৰ তাৰিখৰ পৰা আপুনি একদম একো নাজানে জিৰ'ৰ পৰাও যদি ষ্টাৰ্ট কৰে তথাপিতো আপুনি পাছ কৰাৰ কোনো মানে ইম্পচিবল কথা নহয় মানে এতিয়া মই কেনেদৰে এ ডি আৰ পাছ কৰিছিলোঁ সেইটো হৈ থাকিব মই আপোনালোকক ধুনীয়াকৈ ক'বলৈ যত্ন কৰিম কোনবিলাক টপিক ইম্পৰ্টেণ্ট আৰু এনেকুৱা নহয় যে প্ৰত্যেকটো টপিক একদম খৰচী মাৰি পঢ়িব লাগিব তাত দুই এটা বস্তু আমি স্কিপো কৰিব লাগিব আচলতে কি বস্তু স্কিপ কৰিব লাগিব সেইটো কথাও জানিব লাগে আৰু আহকচোন চাওঁ প্ৰথমতে চিলেবাছখন চাই লওঁ এইটো ইয়াত পোষ্টৰ নাম দিয়া আছে লিখা আছে এ ডি আৰত কিমান বেচেলৰ ডিগ্ৰী লেভেলত কিমান পোষ্ট আছে এইটো চাৰি হেজাৰ পঁচপন্ন তাৰপিছত হায়াৰ ছেকেণ্ডেৰী লেভেলত আছে তিনি হেজাৰ এশ সাতাইছ আৰু মেট্ৰিক লেভেলত আছে চাৰিশ ওঠৰটা এইটো হ'ব ট'টেল ছহেজাৰ ছশটা ভেকেঞ্চি আছে এইটো আমি হৈ থাকিব পোষ্ট কিমান আছে পোষ্ট কিমান আছে আমি জানোৱেই চবেই সেইটোক লৈ আমি তাতকৈ চিলেবাছখনৰ ওপৰত আমি বেছি গুৰুত্ব দিওঁ গতিকে চিলেবাছখন যিহেতু চাব লাগিবই এতিয়া কথা হ'ল কি এ ডি আই চিলেবাছ বুলি ক'লে আমি এ ডি আইত কোনবিলাক টপিক আহে অকল এ ডি আই বুলি নহয় এছ এছ চি হওক বা আমাৰ এই ডি এইচ এছ হওক এনেকুৱা যিবিলাক এক্সাম হয় সেই এক্সামবিলাকৰ মেইন টপিক থাকে পাঁচটা চাৰিটা হয় কিন্তু কাৰেণ্ট এফেয়াৰ্চটোক যদি আমি বেলেগকৈ চাওঁ জেনেৰেল নলেজক আৰু কাৰেণ্ট এফেয়াৰ্চ দুটা যদি বেলেগ পাৰ্ট হিচাপে চাওঁ তেতিয়াহ'লে ট'টেল টপিক হয় পাঁচটা কাৰেণ্ট এফেয়াৰ্চ আছে জেনেৰেল ন'লেজ আছে মেথছ ৰিজনিং আৰু ইংলিছ আৰু সেই মেইন টপিক সেই চিলেবাছখনত সেই পাঁচটা টপিকেই আছে সেই পাঁচটা টপিকৰ পৰা আমি প্ৰত্যেকটো টপিকৰ ভিতৰলৈ যদি আমি সোমাই যাওঁ তেতিয়াহ'লে তাৰ মানে আমি কেনেধৰণে ক'ৰ পৰা প্ৰস্তুতি কৰিম সেইটো চাহো আহক এটা কথা কৈছো কৈ লওঁ যে আমাৰ এই কাৰেণ্ট এফেয়াৰ্চটোৰ কাৰণে আপোনালোকে অলপো চিন্তা কৰিব নালাগে টেনশ্যন ল'বলগীয়া কথা নাই যিহেতু আমাৰ এই চণক্য এডুকেশ্যনেল এডুকেশ্যনেল চেনেলটোত আমাৰ ঋতিকা মেমে ফ্ৰী অফ কষ্টত যিহেতু কাৰেণ্ট এফেয়াৰ্চ আপোনালোকৰ মাজত ধুনীয়াকে পঢ়াব গতিকে ঋতিকা মেমক আপোনালোকে ডেইলি ফল' কৰিব আৰু কাৰেণ্ট এফেয়াৰ্চ হৈ যাব সিমান পঢ়িলে তাৰপিছত চাওঁ এতিয়া যদি আমি জেনেৰেল নলেজৰ টপিকৰ মাজলৈ যদি সোমাই যাওঁ মেথছ ৰিজনিং ইংলিছৰ কথা আমি পিছত পাতিম প্ৰথমতে আমি জেনেৰেল নলেজ কি কি টপিক আছে জেনেৰেল নলেজৰ বুলি ক'লে আচলতে কবলৈ গ'লে জেনেৰেল নলেজ বুলি ক'লে বহুত টপিক গোটেই এখন সাগৰ কিন্তু আমি ইমান সেইবুলি আমি যদি ভয় কৰি থাকোঁ তেতিয়াহ'লে ভয় কৰিলে নহ'ব আমি কেনেধৰণে পঢ়িব লাগিব সেইটো জানিলে আমাৰ বস্তুবিলাক অলপ ইজি হয় মানে কথাবিলাক আচলতে স্মাৰ্ট ৱৰ্ক বুলি কথা এটা আছে অকল হাৰ্ড ৱৰ্ক কৰিলে নহ'ব স্মাৰ্ট ৱৰ্ক কৰিব লাগিব আপোনালোকে কেনেধৰণে স্মাৰ্ট ৱৰ্ক কৰিব এতিয়া প্ৰথমপৰা যদি চাওঁ আছাম হিষ্ট্ৰি আছাম হিষ্ট্ৰি একদম আমি প্ৰথমপৰা চাব লাগিব আছাম হিষ্ট্ৰি ইণ্ডিয়ান হিষ্ট্ৰি ইণ্ডিয়ান পলিটি ইণ্ডিয়ান জিঅগ্ৰাফী আছাম জিঅগ্ৰাফী আৰ্ট এণ্ড কালচাৰ ষ্টেটিক্স জিকে এই প্ৰত্যেকটো টপিক আমি ভালদৰে আপোনালোকৰ আগত ক'ম যে কেনেধৰণে পঢ়িব লাগে ক'ম মানে মই যেনেধৰণে পঢ়িছিলোঁ সেইখিনিহে ক'ব যত্ন কৰিম মোৰ ফালৰ মোৰ ভাগৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা প্ৰথম যদি চাই আছাম হিষ্ট্ৰি আছাম হিষ্ট্ৰি আপুনি টপিক ৱাইজ পঢ়িব পাৰে তেতিয়া আৰু টপিক ৱাইজ পঢ়িলে কথাটো কি হয় কথাবিলাক মনত থাকিবলৈ সুবিধা মানে আপোনাৰ কথাবিলাক মনত থাকিব যদি আপুনি এনচিয়ান পাৰ্টৰ পৰা যদি ষ্টাৰ্ট কৰে আৰু ক্ৰনলজিকেলি যদি আপুনি পঢ়িব লয় তেতিয়াহ'লে আপোনাৰ পাহৰি যোৱাৰ সম্ভাৱনাটো খুব কম থাকে তাৰ কাৰণে আপুনি এটা কাম কৰিব পাৰে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেন মানলৈকে ছেবাৰ যিমানখিনি আছামিছ মিডিয়ামৰ হওক বা ইংলিছ মিডিয়ামৰ যোনে যি সুবিধা হওক সুবিধা মতে যদি পঢ়িব লয় তেতিয়াহ'লে তাত বহুত ধুনীয়াকৈ ডিটেইলছ চব দিয়া আছে আৰু সেই বস্তুবিলাক অতি সহজভাৱে দিয়া আছে আৰু কথাবিলাক ধুনীয়াকৈ বুজি পোৱা যায় আৰু লগতে মনত ৰখাবলৈও ভাল হয় অতি কম টাইমত ভিতৰত গতিকে মই প্ৰথম ক'ম যে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেন মানলৈকে এটলিষ্ট ছ'চিয়েল ষ্টাডি বা ছ'চিয়েল ছাইন্সখন যিমান পাৰে সিমান ৰিভিজন কৰিব পাৰে মানে প্ৰথম পঢ়ি ল'ব আৰু পঢ়াৰ পিছত আপোনালোকে ৰিভিজন কৰিব পঢ়াৰ এটা তৰিকা আছে আপুনি প্ৰথম যেতিয়া পঢ়িবলৈ ল'ব প্ৰথম পঢ়োঁতে যিটো অৱতাৰণা বুলি শব্দত থাকিব ইণ্ট্ৰডাকশ্যন তাৰ পৰা পঢ়িব আৰু পঢ়ি যাওঁতে কি হ'ব প্ৰত্যেকটো একদম লাইন বাই লাইন পঢ়িব আৰু এডাল মানে আপুনি লাইন হেৰি কৰি ল'ব হাইলাইট কৰি যাব যিটো পইণ্ট ইম্পৰ্টেণ্ট যিটো ইম্পৰ্টেণ্ট পইণ্ট সেইটো হাইলাইট কৰি ল'ব আৰু হাইলাইট কৰি লওঁতে কি হয় নেক্সট যেতিয়া আপুনি ৰিভিজন দিব তেতিয়া আকৌ এই প্ৰথম পৰা পঢ়াৰ কোনো প্ৰয়োজন নাথাকে অকল হাইলাইট দিয়া লাইনকেইটা আপুনি ৰিভিজন দিলেই হৈ যাব আপুনি খালী পঢ়োঁতে যে মোৰ ওচৰত কিতাপ এখন আছে ক্লাছ এইটৰ ছেভেন আৰু ছিক্সৰ কিতাপ কেইখন পোৱা নাই গতিকে মই আজি ক্লাছ এইটৰ পৰাই ষ্টাৰ্ট কৰি দিছোঁ সেইটো কথা নহয় আপুনি ষ্টাৰ্ট কৰিব লাগিব ক্লাছ ছিক্সৰ পৰা ষ্টাৰ্ট কৰিব লাগিব ক্লাছ ছিক্সৰ পৰা একদম ক্ৰ'নলজিকেলি যিভাগে দিয়া আছে সেইটো হিচাপত যদি আপুনি পঢ়ে নহয় তেতিয়াহ'লে মই ভাবোঁ আছাম হিষ্ট্ৰি আৰু ইণ্ডিয়ান হিষ্ট্ৰি বহুত মানে কনচেপ্টটো ক্লিয়াৰ হ'ব আৰু বুজি পোৱাত সুবিধা হ'ব বিশেষকৈ তাৰপিছত আহিলে ইণ্ডিয়ান হিষ্ট্ৰি ইণ্ডিয়ান হিষ্ট্ৰিও তেনেকৈ আপুনি পাৰ্ট পাৰ্ট কৰি ল'ব পাৰে বোলে আজি মই বোলে এনচিয়ান পাৰ্টটো পঢ়োঁ বোলে তাৰপিছত আহিলে বোলে মডাৰ্ণ ইণ্ডিয়ান পঢ়োঁ বোলে মডাৰ্ণ হিষ্ট্ৰি পঢ়ো বোলে ধৰ এনেকৈও পঢ়িব পাৰে যে এইটিন ফিফটি চেভেনৰ পৰা নাইন নাইনটিন হাণ্ড্ৰেড ফাইভলৈকে মই এই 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 পিৰিয়ডটোৰ ভিতৰত কি কি হৈছিলে সেইখিনি টপিক মই কনচেপ্টটো ক্লিয়াৰ কৰি আৰু লগতে বিভিন্ন ধৰণৰ কুৱেশ্যন চাব পাৰে এম চি কিউ কৰিব পাৰে এতিয়া নাইণ্টিন এইটিন হাণ্ড্ৰেড ফিফটি চেভেনত কি হৈছিলে সেই বস্তুটো সেই যিটো মানে চন সেই চনটোৰ পৰা যদি আপুনি ষ্টাৰ্ট কৰে আৰু ঊনৈছশ পাঁচ চনলৈকে যদি আপুনি এই মাজৰ যিখিনি ঘটনা হৈছিলে সম্পূৰ্ণকৈ যদি আপুনি পঢ়ি ল'ব পাৰে তেতিয়াহ'লে মই ভাবোঁ আৰু তাৰ মাজত কোনো প্ৰব্লেম নাথাকে আৰু টপিকবিলাক সেই তেনেকেই পাৰ্ট পাৰ্ট কৰি যদি লয় নহয় তেতিয়াহ'লে ইমান বহুত ডাঙৰ চিলেবাছ গোটেই নেলাগিব মানে কাৰণ আৰু আপুনি ঊনৈছশ সা ঊনৈছশ পাঁচ চনলৈকে হৈ গ'ল নাইণ্টিন হাণ্ড্ৰেড ফাইভলৈকে হৈ গ'ল ঊনৈছশ পাঁচ চনত কি হৈছিলে বংগবংগ হৈছিলে ঊনৈছশ পাঁচ চনৰ পৰা ঊনৈছশ সাতচল্লিছ চনলৈকে যদি আপুনি ক্ৰৰ্ণলজিকেলি পঢ়ে বা ঊনৈছশ পাঁচ চনত কি হৈছে ঊনৈছশ ছয় চনত কি হৈছে মুছলিম লীগ গঠন হৈছিলে তাৰ ঊনৈছশ সাত চনত তাৰপিছত ঊনৈছশ পোন্ধৰ চনত মহাত্মা গান্ধী ঘূৰি আহিছিলে আহি পেলাই নিয়ে কি হৈছিলে তেওঁ কেইবাটাও ষ্টেপ লৈছিলে ঊনৈছশ ঊনৈছ চনত হেৰি জালিয়ানাবগৰ হত্যাকাণ্ড হৈছিলে সেই তেনেকৈ যদি চন যদি আপুনি পঢ়িবলৈ যায় এইটো চনত কি হৈছে এইটো চনত কি হৈছে সেই বস্তুবিলাক আপুনি ক্লাছ ছেভেনৰ চৰি মানে ক্লাছ এই যিবিলাক মই চেবাৰ কিতাপৰ কথা কৈছো ছ'চিয়েল চাইন্সৰ কিতাপৰ কথা কৈছোঁ তাত বহুত ধুনীয়াকে দিয়া আছে ঠিক তেনেদৰে আমাৰ অসমৰ আচাম হিষ্ট্ৰি বুলি ক'লে কি হ'ব আসাম হিষ্ট্ৰিৰ কথা ক'বলৈ গ'লে আমাৰ আহোম হিষ্ট্ৰি যদি পঢ়িবলৈ যাওঁ বাৰশ আঠাইশ চনত আহোম আহিছিলে বাৰশ তেপন্ন চনত আহোমে কি কৰিছিলে গড়গাঁৱত ৰাজধানী স্থাপন মানে প্ৰতিষ্ঠা কৰিছিলে তাৰপিছত তেনেদৰে আপুনি পঢ়ি গৈ আছে গৈ আছে গদাধৰ সিংহ পালেগি ধৰি লওক গদাধৰ সিংহই সেইটো সেই কালচোৱাত তেওঁ কিমান চনৰ পৰা কিমান শ্ৰেণীলৈকে ৰাজত্ব কৰিছিলে জয়ধৰ সিংহই কিমান চনৰ পৰা কিমান চনলৈকে ৰাজত্ব কৰিছিলে আৰু গদাধৰ সিংহই সেইটো টাইমত তেওঁ অসমত কিমান কিমান বস্তু মানে কোনবিলাক বস্তু মানে তেওঁ হেৰি কৰিছিলে প্ৰতিষ্ঠা কৰিছিলে বিভিন্ন ধৰণৰ উমানন্দত এটা মন্দিৰ প্ৰতিষ্ঠা কৰিছিলে উমানন্দ মন্দিৰটো প্ৰতিষ্ঠা কৰিছিলে ঠিক তেনেদৰে আৰু বিভিন্ন একজাম্পল আছে আপোনালোকে পঢ়িলে গম পাব সেই বস্তুবিলাক আপোনালোকে এই চেবাৰ কিতাপখনত বহুত ধুনীয়াকৈ দিয়া আছে আৰু ঠিক তেনেদৰে মোৱা মূৰীয়া বিদ্ৰোহৰ কথা আছে সেই বস্তুবিলাক ক্ৰনলজিকেলি যদি যায় নহয় তেতিয়াহ'লে আপোনালোকৰ একদম মই কৈছোঁ নহয় আপোনালোকৰ বুজাত অকণো অসুবিধা নহয় বুজাত অসুবিধা নোহোৱাতো বাদেই দিয়ক যেতিয়া একবাৰ বুজি পাব নেক্সট আপোনালোকে পাহৰি নাযায় ফটককৈ তাৰপিছত আহিলে ইণ্ডিয়ান পলিটি ইণ্ডিয়ান পলিটি সেই মই হেৰি হিচাপে কৰোঁ কওঁ মানে এতিয়াতো চবেই লক্ষ্মীকান্ত পঢ়িবলৈতো দিগদাৰ পাব বা লক্ষ্মীকান্ত পঢ়াৰ সম্ভৱ নাই কাৰণ আমাৰ মেইন টাৰ্গেট হৈছে এ ডি আৰ গতিকে এডিআীৰ কাৰণে লক্ষ্মীকান্ত নপঢ়িলেও হ'ব গতিকে তাৰ কাৰণে আমি কি পঢ়িম এন চি আৰ টি কিতাপ পঢ়িলেও হ'ব বা আৰু চাব পাৰে আপোনালোকে লোচেণ্টৰ লোচেন কিতাপখন যদি বুজি পায় বা পঢ়িবলৈ ভাল পায় তেতিয়াহে পঢ়িব চবেই লোচেন কিতাপখন পঢ়ি ভাল নাপায় কিন্তু লোচেনখনত বহুত কিবা কিবি আছে বা এৰি হেন কিতাপখন পঢ়িব পাৰে লোচেন কিতাপখনত টপ মানে আৰ্টিকুল ৱাইজ আছে মানে লুচেন বুলি নহয় যিখন কিতাপেই আপুনি ভাল পায় সেই কিতাপখনেকেহে পঢ়িব দহখন কিতাপ নপঢ়িব এখন কিতাপ পঢ়িব দহ বাৰ পঢ়িব প্ৰথম প্ৰথম আপোনালোকে চেবাৰ কিতাপখিনি পঢ়ি লওক ক্লাছ ছিক্সৰ পৰা টেনলৈকে খুব বেছি বেছি সময় লাগিব পোন্ধৰ দিন পোন্ধৰ দিনৰ পিছত ৰিভাইজ কৰোঁতে আমাৰ বেছি টাইম নালাগে কেনেকৈ ৰিভাইজ কৰিব লাগে মই অলৰেডি ক'লোঁ ঠিক তেনেদৰে ইণ্ডিয়ান পলিটিৰ কথা যদি চাওঁ আমি আৰ্টিকল ওৱানৰ পৰা আপোনালোকে একদম খৰচী মাৰি পঢ়িবলৈ ল'ব আৰু সেই বস্তুটো আৰ্টিকুলবিলাক আপোনালোকে অহাটো বহুত ইম্প'ৰ্ট মানে অহাটো আহিবই আৰু কেনেদৰে মুখ মনত ৰাখিব তাৰ এটাই উপায় আছে আপোনালোকে ৰিভিজন দিব লাগিব ইণ্ডিয়ান জিঅ'গ্ৰাফী আচাম জিঅ'গ্ৰাফী ইণ্ডিয়ান জিঅ'গ্ৰাফী আৰু আছাম জিঅগ্ৰাফী বুলি ক'লে ইণ্ডিয়ান জিঅ'গ্ৰাফী আৰু আছাম জিঅগ্ৰাফিত কি হ'ব কথাটো প্ৰথমতে ইণ্ডিয়ান জিঅ'গ্ৰাফীটো পঢ়িব ধৰি লওক বা আছাম জিঅগ্ৰাফী পঢ়িব আছাম জিঅগ্ৰাফী পঢ়িলে আছাম আছাম জিঅগ্ৰাফি আমি সেই কিতাপতে পাম যিখিনি ছেবাৰ কিতাপৰ কথা কৈছোঁ বা হাৰিয়াৰ কথা কৈছোঁ আৰু ইণ্ডিয়ান জিঅগ্ৰাফী আপুনি বহুত ভালকৈ চাব লাগিব জিঅ'গ্ৰাফীৰ পৰা মেক্সিমাম কুৱেশ্যন অহা দেখা যায় সেই জিঅ'গ্ৰাফীক পঢ়োঁতে এটা কথা মন কৰিব সদায় পাৰিলে মেপ লৈ পঢ়িব মেপখন যদি লগত লৈ লয় বা মেপখন নিজেই হ'লেও আঁকি যদি ভাৰতৰ মেপখন যদি আঁকি ল'ব পাৰে বা অসমৰ কথা পঢ়ি আছে অসমৰ কথা পঢ়ি থাকোঁতে যদি অসমৰ মেপখন যদি আপোনালোকে আঁকি ল'ব পাৰে বহুত ধুনীয়া হ'ব নালাগে জাষ্ট বুজি পোৱাকৈ আঁকি দিলে হৈছে যে ওপৰ পাৰ্টটোত কি আছে অসম ভাৰতৰ ওপৰৰ পাৰ্টটোত কি আছে মানে সেই যদি আপুনি আঁকি ল'বলৈ যায় মেপখন বা তলৰ ফালে কি আছে এইটো চাইডে কি আছে এইটো গোটেই ডাইৰেকশ্যনটো আঁকি ল'ব পাৰে তেতিয়া কি হয় কথাবিলাক ইণ্ডিয়ান জিঅগ্ৰাফী আৰু আছাম জিঅগ্ৰাফী কিন্তু ভালকে পঢ়িব লাগিব আৰ্ট এণ্ড কালচাৰ আৰ্ট এণ্ড কালচাৰ আৰ্ট এণ্ড কালচাৰ ক'ৰ পৰা পঢ়িব মই এখন কিতাপৰ কথা কম সেই কিতাপখনৰ পৰা যদি পঢ়ে নহয় তেতিয়া হলে আপোনালোকৰ আৰু একো নালাগে এ পি এছ চি লেভেলৰলৈকে সেইখন কিতাপেই যথেষ্ট মানে মই ইয়াত নামটো লিখি কৈ দিম পিছত খালি মই এতিয়া ডিচকাশ্যন কৰি লৈছোঁ বাকী থাকিলে ষ্টেটিক জি কে ষ্টেটিক জিকে বুলি ক'লে বিভিন্ন হ'ব পাৰে ষ্টেটিক জি কে ভিতৰত ঢেৰ বস্তু সোমাই যাব পাৰে ঢেৰ বস্তু বুলি ক'লে প্ৰথম প্ৰথম আমি চাই লওঁ কেইটামান টপিক হেৰি কৰি লওঁ লাষ্ট কুৱেশ্যন পেপাৰ যদি আমি চাওঁ তাত দেখোঁ অকল লাষ্ট কুৱেশ্যন পেপাৰ লাষ্ট ইয়েৰ যিটো এ ডি আৰ একজাম হৈছিলে তাত যিকেইটা কুৱেশ্যন আহিছিলে অকল সেইকেইটা কুৱেশ্যন চালেই নহ'ব ধৰি লওক আমি আৰু আগৰ কুৱেশ্যনবিলাকতো দেখিছোঁ যে বিভিন্ন ধৰণৰ আপোনাৰ বিভিন্ন দেশৰ আপোনাৰ কি আহে কেপিটেল আহে কাৰেঞ্চি আহে লাষ্ট ইয়েৰ আহিছিলে আৰ্জেণ্টিনাৰ হেৰি আহিছিলে নেকি কাৰেঞ্চি নে কেপিটেল আহিছিলে কিবা এটা সেই তেনেকুৱা গতিকে ইয়াত মই ধুনীয়াকৈ লিখি থোৱাই আছে টপিকবিলাক আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব পাৰে নহয় এইটো পি ডি এফটো আপোনালোকক দি দিম টেলিগ্ৰাম চেনেলত জইন হৈ ল'ব আপোনাৰ টেলিগ্ৰাম চেনেলত এই টপিককেইটা দি দিয়া হ'ব ধুনীয়াকৈ আৰু যোনে এতিয়ালৈকে একো ধৰিব পৰা নাছিলে কি পঢ়িম ক'ৰ পৰা পঢ়িম গতিকে আপোনালোকে এই টপিকখিনি পঢ়িলে হৈ যাব চাওক এতিয়া ইণ্টাৰনেশ্যনেল হেড কোৱাৰ্টাৰ্ছ হেডকোৱাৰ্টাৰ্ছ এতিয়া ধৰি লওক ডব্লিউ এইচ অ'ৰ ডব্লিউ এইচ অ'ৰ হেডকোৱাৰ্টাৰ ক'ত আছে বা আই চি চি আমাৰ যি ক্ৰিকেট কাউঞ্চিলিঙৰ হেডকোৱাৰ্টাৰ ক'ত আছে ফিফাৰ হেড কোৱাৰ্টাৰ ক'ত আছে সেই যিমানবিলাক হেড কোৱাৰ্টাৰ্ছ আছে গোটেই হেডকোৱাৰ্টাৰছবিলাক আপোনালোকে মনত ৰাখি পেলাব সেই মনত ৰখাৰ এটাই উপায় আছে প্ৰেক্টিচ কৰিব লাগিব যিমান পাৰে ৰিভাইজ দিব লাগিব এবাৰ এদিন চালে চোৱাৰ পিছদিনাখন আকৌ চালে সেই তেনেকে চালেহে আপোনালোকে মনত থাকিব তাতকে আৰু বেলেগ উপায় নাই মানে এতিয়া এই হেডকোৱাৰ্টাৰ কাৰেঞ্চি এয়াৰপৰ্ট ডেইজ এন থিংছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰিত যিমান বিলাক ইম্পৰ্টেণ্ট ডেইজ আছে পাঁচ জুনত আমি কি হয় সকলোৱে জানো পাঁচ জুনত কি হয় পাঁচ জুনত পাঁচ জুন তাৰিখটো আমি যিহেতু চবেই জানো আৰু গতিকে সেই কুৱেশ্যনটো নুসুধিব পাৰে কি সুধিব পাঁচজন তাৰিখটোৰ ইম্পৰ্টেণ্ট থিমটো সুধিব পাৰে গতিকে তাৰপিছত আহিলে ইম্পৰ্টেণ্ট চামিটছ স্পৰ্টছ ষ্টেট গভৰ্ণৰ তাৰপিছত গৱৰ্ণৰ যাব চেঞ্জ হৈ আছে আমাৰ আছামৰ গভৰ্ণৰ কোন মানে আছামৰ গৱৰ্ণৰ কোনটো পটককৈ সুধি নিদিব পাৰে যদি চেঞ্জ হয় এক্সামৰ আগে আগে দুই তিনি মাহৰ আগত নতুন গভৰ্ণৰ হয় তেতিয়াহ'লে সোধা চাঞ্চ থাকে কিন্তু ইণ্ডিয়াৰ বিভিন্ন যিমান কেইখন ষ্টেট আছে প্ৰত্যেকখন ষ্টেটৰ বেছিকে ইম্পৰ্টেণ্ট কথাটো হ'ল কি ৰিচেণ্ট ছিক্স মান্থত যদি গৱৰ্ণৰ কোনোবা চেঞ্জ হৈছে তেতিয়াহ'লে সেই গৱৰ্ণৰ নামটো আমি মনত ৰখাটো বহুত ইম্পৰটেণ্ট হয় তাৰপিছত আহিলে মিলিটেৰী এক্সাৰচাইজ ষ্টেট আৰু ইণ্টাৰ নেশ্যনেল স্কীমছ এই স্কীমছবিলাকতো বহুত ইম্পৰ্টেণ্ট হয় স্কীম ষ্টেটৰ মানে বিশেষকে আমাৰ অসমৰ অসম আমি যিহেতু আমি অসমৰ যিখন স্কীম সেই স্কীমবিলাকৰ কথা ভালদৰে জানিবই লাগিব আৰু লগতে নেশ্যনেল বুলি ক'লে আমাৰ গোটেই চেণ্ট্ৰেল যিখন স্কিম আছে চেণ্ট্ৰেল স্কীমৰ কথা আমি ভালদৰে জানিব লাগিব তাৰপিছত আহিব ইম্পৰ্টেণ্ট চিটিজ নিয়েৰ ৰিভাৰ্চ এখন আমাৰ যেনেকৈ ভাল এখন চবেই জানো চিনি পাওঁ ধৰি লওক এখন নদীৰ নাম সেই নদীখনৰ কিনাৰত এখন ভাল কি বুলি কয় ইম্পৰ্টেণ্ট চিটি আছে সেই চিটিখনৰ নামটো সুধিব পাৰে এনেকৈ সুধিব আমুক চিটিখন কোনখন ৰিভাৰৰ ছাইডত আছে তাৰপিছত আহিলে নিউ নেম অফ চিটি কোনোবা কোনোবা চিটিৰ যদি নাম চেঞ্জ হয় তেতিয়াহ'লে সেই চিটিখনৰ পুৰণা নামটো সুধিব পাৰে সেইবিলাক হৈছে কাৰেণ্ট এফেয়াৰ্চত পৰিব তাৰপিছত বুকচ আৰু অৰ্থৰ্ছ ৰিচেণ্টলি কোনোবা ইম্পৰ্টেণ্ট ৰাইটাৰে কিবা ইম্পৰ্টেণ্ট বুকছ যদি লিখিছে তেতিয়াহ'লে সেই বুকখনৰ নাম বা ৰাইটাৰৰ নাম সুধিব পাৰে নহ'লে সাহিত্য একাডেমীক বতাহ পোৱা লাষ্ট টুৱেণ্টি থ্ৰীত সাহিত্য একাডেমিক বঁটা কোনে পাইছিলে বা বুকাৰ প্ৰাইজ কোনে পাইছিলে সেই ইম্পৰ্টেণ্ট টপিকবিলাক মানে যিবিলাক ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট বুকছ হয় ৰিচেণ্ট মানে কাৰেণ্ট এফেয়াৰ্চৰ লগত জড়িত এনেইতো আমাৰ ঢেৰ কিতাপ আছে ঢেৰ মানে ৰাইটাৰ আছে কিন্তু চব চবৰটো দৰকাৰ নাই আমি কোনকেইখন চিলেক্ট কৰিম সেই চিলেক্ট কৰাৰ তৰিকাটো জানিব লাগিব যে সাহিত্য একাডেমী বঁটা কোনে পাইছিলে বা বুকাৰ প্ৰাইজ মই কৈছোঁ যে সেই তেনেকুৱা ইম্পৰ্টেণ্ট যিকেইখন কিতাপ আছে সেই কিতাপকেইখনৰ এখন লিষ্ট বনাব ৰাইটাৰৰ নাম লিখিব কিতাপৰ নাম লিখিব তাৰপিছত আহিলে হুইজ চিটি নৌন এজ হোৱাট অৰ্থাৎ এতিয়া এখন চিটি আছে ইম্পৰ্টেণ্ট হয় বোলে ইম্পৰ্টেণ্ট নহয় একচুৱেলি সেই চিটিখন কি কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যনটো তেনেকৈ হ'ব পাৰে ধৰি লওক জয়পুৰ জয়পুৰক কি বুলি কয় পিংক চিটি বুলি কয় নিক নেম আচলতে আমি যি বুলি কওঁ যেনেকৈ কওঁ স্পেচ আৰু চ'লাৰ চিষ্টেম স্পেচ আৰু চ'লাৰ চিষ্টেম বুলি কওঁতে আমি এটা কথা মনত পৰিছে যে চন্দ্ৰায়ণ থ্ৰী চন্দ্ৰায়ন থীৰ ওপৰত বহুত কুৱেশ্যন অহাৰ সম্ভাৱনা আছে মানে তাৰপিছত আহিলে নৰ্থ ইষ্ট এই নৰ্থ ইষ্টৰ ওপৰত বহুত ইম্পৰ্টেণ্ট নৰ্থ ইষ্টৰ ওপৰত কুৱেশ্যন অহা দেখা যায় আৰু আহিবই মানে নৰ্থ ইষ্টৰ ওপৰত এনে এনেধৰণৰ কুৱেশ্যন আহিব ধৰি লওক এয়াৰপৰ্টৰ কথা যে মই অলপ আগত কৈছিলোঁ এয়াৰপৰ্টৰ এয়াৰপৰ্টৰ কথা চাবলৈ এয়াৰপৰ্টটো মানে কি হয় এতিয়া ডনিপল' এয়াৰপৰ্টটো আমাৰ নৰ্থ ইষ্টৰ কোনখন ষ্টেটত আছে কেইবাখনো চাৰিখন ষ্টেট দি দিব ধৰি লওক অৰুণাচল দি দিলে নগালেণ্ড দি দিলে তাৰপিছত মিজোৰাম মণিপুৰ দি দিলে দিলে ধনীপুলৰ এয়াৰপৰ্টটো কোনখন ষ্টেটত আছে অৰুণাচলত আছে তাৰপিছত আহিলে যোৱা বছৰ আহিছিলে এটা ছিকিমত নে ক'ত থকা এয়াৰপৰ্টাৰ কথা আহিছিলে বোলা তাৰপিছত আপোনাৰ নৰ্থ ইষ্টৰ বিভিন্ন ধৰণৰ টাইপছৰ কথা আহিলে সুধিব যে আপাদানি টাইপছটো কোনখন ষ্টেটৰ হয় অৰুণাচলৰ হয় ঠিক তেনেদৰে আৰু মিজোৰামৰ কোনোবা এটা টাইপছৰ কথা সুধিব পাৰে মণিপুৰৰ বিভিন্ন ঘটনা হৈ গৈছে লাষ্ট টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰিত গতিকে মণিপুৰৰ কথা আহিব পাৰে মণিপুৰৰ এটা কি মেথি কি বুলি আছিলে মই একজেক্ট পাহৰি গৈছোঁ নহয় অঁ মেথিয়ে হয় অঁ মেথি সেইটো ট্ৰাইবছটো কোনখন ষ্টেটৰ হয় বোলে মণিপুৰৰ গতিকে সেই মণিপুৰ হওক আমাৰ নৰ্থ ইষ্টৰ আমি আমাৰ এতিয়া নৰ্থ ইষ্টত যিমানবিলাক ট্ৰাইবছ আছে যেনে আমাৰ অসমতে ক'বলৈ গ'লে আমাৰ ৰাভা আছে বড়ো আছে মিচিং আছে বিভিন্ন জাতি জনগোষ্ঠী আছে আমাৰ নৰ্থ ইষ্টত আমি জানো সকলোৱে জানো তাৰ কাৰণে আমি যাৰ কাৰণে আমি গৌৰৱ অনুভৱ কৰোঁ গতিকে এই যিমানবিলাক ট্ৰাইবছ আছে ট্ৰাইবছবিলাকৰ বেচিক নলেজবিলাক জানিব লাগিব তাৰ ভিতৰত বহুত মানে ইমান এটা বেছি নাই যিবিলাক কথা আমি অকণমান ইণ্টাৰেষ্ট দিলে হৈ যায় জানিব পাৰি যাম বা মনত ৰখি যাব এই ট্ৰাইবছৰ যিবিলাক ফেষ্টিভেল আছে ড্ৰেছ আছে সেই কথাবিলাক ইম্পৰ্টেণ্ট হয় সেই কথাবিলাক জানিব লাগিব মানে এই কুৱেশ্যন এই কথাবিলাক কুৱেশ্যনত আহি থকা হয় এক্সামত কুৱেশ্যন হিচাপে আহি গৈছে মানে সেইকাৰণে কৈ আছো একদম ইম্পৰ্টেণ্ট ইয়াত যিকেইটা লিখি থৈছো গোটেইকেইটাই ইম্পৰটেণ্ট হয় আৰু ইয়াত এই মিলিটেৰী এক্সাৰচাইজ এইখিনি মই যদি আকৌ এবাৰ আপোনালোকক কৈ দিওঁ ষ্টেট ষ্টেট এণ্ড নেশ্যনেল স্কিমছ ইম্পৰ্টেণ্ট চিটিছ তাৰপিছত এই যিমানবিলাক টপিক লিখা আছে গোটেই টপিকবিলাক যদি আপোনালোকে কভাৰ কৰিব পাৰে তেতিয়াহ'লে মই ভাবোঁ জিকে অকণমান হ'লেও আগতকৈ আজিলৈকে যিমানখিনি আপুনি ভয় খাই আছিলে কিন্তু আপোনালোকে চাব এমাহৰ পিছত কিমান ইম্প্ৰুভ হৈছে মই ভাবোঁ বহুতখিনি কামত দিব যদি আপোনালোকে প্ৰপাৰ ষ্ট্ৰেটেজিলৈ পঢ়ে এতিয়া কাৰেণ্ট এফেয়াৰ্ছ কাৰেণ্ট এফেয়াৰ্ছ কথাটো সম্পূৰ্ণ এই জিকেইখিনিৰ লগত অলপ বেলেগভ ভাগে পঢ়িব লাগিব কাৰেণ্ট এফেয়াৰ্চ বস্তুটো এনেকুৱা নহয় যে আপুনি কিবা এটা কি বুলি কয় কাৰেণ্ট এফেয়াৰ্চ বস্তুটো মানে আমি কেনেকৈ ক'ম এতিয়া ডেইলি আপডেট থাকিব লাগিব মানে কাৰেণ্ট এফেয়াৰ্চ বস্তুটো যদি আপুনি ডেইলি আপডেট থাকে দিনটোত খুব বেছি থাকিব পোন্ধৰটাৰ পৰা বিছটাৰ নিউজ থাকিব আৰু যদি আপুনি ডেইলী নপঢ়ি যদি মই কাৰেণ্ট এফেয়াৰ্চটো এক্সামৰ আগত চাম বুলি থৈ যায় তেতিয়াহ'লে ছমাহত ডেইলি যদি পোন্ধৰ বিছটা নিউজ থাকে বা মই ইম্পৰ্টেণ্ট নিউজ যদি মই দহটাও হওঁ তেতিয়া দহটা নিউজ হিচাপে হ'বলৈ গ'লে ছমাহত কিমান নিউজ হ'বগৈ গতিকে আপুনি সিমানখিনি নিউজ কভাৰ কৰিব নোৱাৰিব গতিকে মই ভাবোঁ যে ডেইলি এটলিষ্ট এক ঘণ্টা সময়ত কাৰেণ্ট এফেয়াৰ্চ যদি দিয়ে তেতিয়াহ'লে কাৰেণ্ট এফেয়াৰ্চটো সেইটো নিজেই ষ্ট্ৰং কৰা বস্তু হয় আপুনি কাৰো পৰা আইডিয়া লোৱা বস্তু নহয় আপুনি এটা কথা ক'ব পাৰোঁ যে ৰিকা মেমৰ যিটো কাৰেণ্ট এফেয়াৰ্চৰ ক্লাছ আহিব সেই বস্তু ৰিতিকা মেমৰ ক্লাছটো যদি আপোনালোকে ডেইলি ফল' কৰিব পাৰে কাৰেণ্ট এফেয়াৰ্চৰ ক্লাছকেইটা তেতিয়াহ'লে আপোনালোকৰ মই ভাবোঁ কাৰেণ্ট এফেয়াৰ্চটো ষ্ট্ৰং হ'ব বুলি ভাবোঁ মানে মই কাৰণ মই নিজেই আগতে ফ'ল' কৰিছিলোঁ মানে

আৰু কেনেকে পঢ়িব লাগে সেইটো কথা কলো তাৰপিছত ছেকেণ্ড কথা কৈছো যে আৰ্ট এণ্ড কালচাৰৰ কাৰণে এই কিতাপখন এ পি এছ চি এইখন এ পি এছ চি কিছুমানে মানে ভয় খাব পাৰে যিহেতু মই কোৱা নাই যে চবেই ইয়াত থকা এডিয়াই দিব কিছুমানে মানে এ ডি আৰ দিয়া কিছুমানে এনেকৈও ভাবিব পাৰে যে মই যিহেতু এ পি এছ চি নিদিওঁ বা ডাঙৰ মানে চিভিল চাৰ্ভিছৰ কাৰণে প্ৰিপেয়াৰচন কৰা নাই মোক জাষ্ট এ ডি আৰ কোৱালিফাই কৰিব লাগে গতিকে মই এ পি এছ চি কিতাপখন দেখি ভয় খোৱাৰ কোনো প্ৰয়োজন নাই এইখন বহুত মানে বুজিব পৰাকৈ দিয়া আছে এই কিতাপখন মই পঢ়িছিলোঁ এই কিতাপখনত আৰ্ট এণ্ড কালচাৰ বহুত ভালকৈ দিয়া আছে আৰ্ট এণ্ড কালচাৰৰ ওপৰত যিহেতু কুৱেশ্যন আহিব এই ট্ৰাইপছৰ কথা আছিলে কিবা কথা আছিলে যে এই কিতাপখন পঢ়িব পাৰে লগতে আচাম জেনেৰেল নলেজলেন বৈশ্য ছাৰ এইখন কিতাপ পঢ়িব পাৰে এই কিতাপখনত ৰিভিজন দিবলৈ বহুত ভাল কিতাপ আৰু লুচেন জি কে লুচেন জি কেনে লোচেন জি কেৰ পৰা কি পঢ়িব লোচেন জি কেৰ পৰা ষ্টেটিক পাৰ্টটো পঢ়িব হেড কোৱাৰ্টাৰ ক'ত আছে পাব তাত ইম্পৰ্টেণ্ট ডেজ বিলাক পাব ডেছ বিলাক কিন্তু কথা এটা কাৰেণ্ট এফেয়াৰ্ছৰ ভিতৰত সোমাই যায় এই থিমবিলাক প্ৰত্যেক বছৰে চেঞ্জ হৈ যায় গতিকে ইয়াত ষ্টেটিক জি কে পাৰ্টটো লোচেন জি কেৰ পৰা পঢ়িব পাৰে তাৰপিছত আহিলে আৰু কি আছে ইংলিছ ইংলিছত ইংলিছত ক'বলৈ গ'লে ময়ো বহুতটা বেছি ভাল নহয় তথাপিতো মানে মই ইংলিছত এ ডি আৰ এ বিছটা কুৱেশ্যন আহিছিলে যে বিশটা কুৱেশ্যনৰ ভিতৰত মই কনফাৰ্মকে দহটা কুৱেশ্যন শুদ্ধ কৰি থৈ আহিছিলো কিছুমান মানে নিজৰ প্লেন বনাই পেলাই নি ষ্ট্ৰেটেজি আছিলে কিন্তু আৰু বাকী দহটাত যদি নিগেটিভ মাৰ্কিং নাথাকে তাৰ ওপৰত এটা হয়তো মই চাই লওঁ যদি ভিডিঅ' বনাবও পাৰোঁ কেনেদৰে এক্সামত বহিব লাগে বাকী যি দহটা কুৱেশ্যন আছিলে ট'টেল বিছটা কুৱেশ্যন আছিলে তাৰ ভিতৰত দহটা আছিলে পেচেজ আৰু দহটা গ্ৰামাৰ আছিলে আৰু যদি নিগেটিভ নাথাকে বাকী দহটা কেনেকৈ এটেম্প কৰিব লাগে সেইটো কথা ক'ম বাৰু পিছত হ'ব এতিয়া যিহেতু আমি অকল ছিলেবাছৰ কথা কৈ আছোঁ ছিলেবাছৰ কথাই ডিচকাশ্যন কৰোঁ তাৰপিছত মেথছ মেথছৰ টপিকছবিলাক মই ইয়াত দিয়া আছে লিখি দিছোঁ আপোনালোকে স্ক্ৰীণশ্বটো মাৰি ল'ব পাৰে নহ'লে এই টপিকবিলাক দিয়া আছে আৰু পি ডি এফটো আমি টেলিগ্ৰাম গ্ৰুপত দি দিম নাম্বাৰ চিষ্টেম মই অলৰেডি এটা নাম্বাৰ ছিষ্টেমত ক্লাছ কৰিছোঁ আৰু অতি সোনকালে আহি আছে এইচিএফ এল চি এম ডেচিমেল ফ্ৰেকশ্যন চিম্প্লিফিকেশ্যন স্কুৱাইৰড এভাৰেষ্ট এই যিমানবিলাক টপিকছ আছে সেই টপিকছৰ আপুনি যদি একদম মেথছত পূৰা ভয় কৰি আছে বা নোৱাৰোঁ নিজকে নোৱাৰোঁ বুলি ভাবে তেতিয়াও আপুনি বিশটা কুৱেশ্যন যদি আহে মেথছৰ দহটা পাবই মানে বাকী যিটো যি যিকেইটা কুৱেশ্যন আপুনি নোৱাৰিব বা মেথছৰ কাৰণে ভয় কৰি পেলানি এৰি থৈ আহিব সেই কুৱেশ্যনকেইটা যে সেই সেই টাইমকণ আপুনি জেনেৰেল নলেজত দিয়ক যিহেতু জেনেৰেল নলেজ তাত কোনো এনেকুৱা কথা নাই যে বুজি নোপোৱাৰ কোনো কথা নাই জাষ্ট পঢ়িলে হৈছে গতিকে এনেকুৱা কেইটামান মেথছৰ টপিক আছে যিকেইটা টপিক অলপ অলপ মানে মই বুজাবলৈ য'ত নকৰিম সেই টপিককেইটা পঢ়িলে আপুনি মেক্সিমাম কুৱেশ্যন তাৰ পৰা পঢ়াৰ চান্সেছ আছে মানে মই ভাবোঁ তাৰপিছত আহিলে ৰিজনিং ৰিজনিঙৰ চিলেবাছ বুলিবলৈ তেনেকে মই ইয়াত লিখি দিয়া নাই ৰিজনিং ক'বলৈ গ'লে আহিব কেলেণ্ডাৰ কুৱেশ্যন আহিব এটা কেলেণ্ডাৰ কুৱেশ্যন আহে তাৰপিছত এই আৰু যিবিলাক কুৱেশ্যন আহে ৰিজনিঙৰ সেইবিলাক ৰিজনিঙৰ কুৱেশ্যনবিলাক আৰু আগতে আহি যোৱা কুৱেশ্যনবিলাক লৈ পেলাই নি মই এটা ভিডিঅ' বনাম বা আপোনালোকক বুজাবলৈ যত্ন কৰিম ৰিজনিং টু আৰু মেথছ এই দুটাক লৈ আপোনালোকে সিমান চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই যিমান মানে টান বুলি ভাবে মানে মই ভাবোঁ এইটো টানক টান কথা মানে মেথছ আৰু ৰিজনিং টান বুলি ভাবি টাইম ৱেষ্ট কৰাৰ বা ভয় কৰাৰ কোনো প্ৰয়োজন নাই আৰু লাষ্টত ক'বলৈ গ'লে আপোনালোকে যিকে পঢ়ক ভালকৈ জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্চ এতিয়াও বহুত সময় আছে আৰু পাঁচমাহ সময় আছে আগষ্টত এক্সাম হ'ব বুলি ধৰি লওক আগষ্টৰ জুনত কেতিয়াও হোৱাৰ সম্ভাৱনা মই নেভাবোঁ মানে কাৰণ দুই তিনি বছৰ কেইবাটাও এক্সাম জুনত হোৱাৰ কথা আছিলে যিহেতু বানপানী হয় আমি সকলোৱে জানোৱেই বানপানীৰ কাৰণে এক্সাম পচপন্ন হয় সেইটো ফালৰ পৰা যদি আমি পেডিক কৰিবলৈ যাওঁ আগষ্টত এক্সাম হোৱাৰ সম্ভাৱনা আছে আৰু নেক্সট ক'বলৈ গ'লে কি আছে মেথছৰ চিলেবাছটো মই মেথছৰ ক্লাছত ভালকৈ ডিছকাশ্যন কৰিম আৰু কেনেদৰে পঢ়িছোঁ বুলি ক'বলৈ গ'লে অলৰেডি ক'লোৱেই আপোনালোকেও তেনেদৰে পঢ়ক টপিকবিলাক ভাগ কৰি লওক প্ৰথম প্ৰথম মই বাৰে প্ৰতি কওঁ যে ক্লাছ ছিক্সৰ পৰা টেনলৈকে কিতাপখন নাই কমেও দহ বাৰ বাৰমান ৰিভাইজ দিয়ক আৰু কেনেদৰে ৰিভাইজ দিম প্ৰথম কেনেদৰে পঢ়িব আৰু ৰিভাইজ কেনেদৰে কৰিব তাৰ ওপৰত সম্পূৰ্ণ ক'লোঁ ভালকৈ প্ৰথম প্ৰথম যেতিয়া পঢ়িব মই আকৌ কৈছোঁ এইটো কাৰণেই কৈছোঁ যাতে আপোনালোকে পঢ়াৰ এটা মোৰ পায় মানে কেনেদৰে পঢ়িম বুলি যিসকলে ভাবি থাকে মই কৈছোঁ যে ক্লাছ ছিক্সৰ কিতাপখন লওক ছ'চিয়েল চাইন্সৰ প্ৰথম চেপ্তাৰটো লওক তাৰ অৱতাৰণা যিটো লিখা থাকে ইণ্ট্ৰডাকশ্যন ইণ্ট্ৰডাকশ্যনৰ পৰা পঢ়ক পঢ়ি পেলাইনি একদম সাৰাংশলৈকে যিখিনি আছে চব পঢ়ক পঢ়ি পেলাই নি পঢ়ি যাওঁতে তাত আণ্ডাৰলাইন কৰি যাব যিখিনি ইম্পৰ্টেণ্ট কথা সেই ইম্পৰ্টেণ্ট কথাখিনি আণ্ডাৰলাইন কৰি যোৱাৰ পিছত নেক্সট যেতিয়া আপুনি ৰিভাইজ দিব তেতিয়া ইনট্ৰ'ডাকশ্যনৰ পৰা পঢ়াৰ কোনো প্ৰয়োজন নাথাকে অকল আণ্ডাৰলাইন যিডাল কৰিছিলে সেই আণ্ডাৰলাইনখিনি পঢ়িলেই হ'ব হাইলাইট যিখিনি কৰিছিলে আৰু হয়তো আপুনি নোটছো বনাই যাব পাৰে ইমানখিনিয়ে কৈছোঁ আজিলৈ আৰু নেক্সট ভিডিঅ' আহিব মই মেথছৰ ক্লাছ অতি সোনকালে লৈ আনিম মোৰ এটা ৰিচেণ্ট ভাইভা আছিলে এই ৰিচাৰ্ছ এচিষ্টেণ্টৰ ৰিটাৰ্ণ ৰিটাৰ্ণ ক্লিয়াৰ হোৱাৰ পিছত মোৰ ভাইভা হৈছিলে ভাইভা বেয়া হৈছে বাৰু কিন্তু ৰিটাৰ্ণটো পাছ কৰিছিলোঁ এই সেইটো কাৰণে মই মেথছৰ ভিডিঅ' আনিব পৰা নাই আহি আছে আকৌ অতি সোনকালে মেথছৰ ভিডিঅ' আৰু মই ক কথা দিছোঁ আপোনালোকক মেথছৰ সম্পূৰ্ণ ছিলেবাছ কভাৰ কৰিবলৈ যত্ন কৰিম আৰু নেক্সট এক্সামৰ কুৱেশ্যনবিলাকছৰ ওপৰত এটা ডিচকাশ্যন কৰিম আজিলৈ বাই বাই থেংক ইউ